নমস্কাৰ। জি এছ এছ চিৰ সংবাদ পৰিক্ৰমাৰ সৈতে ষ্টুডিঅ'ত মই সৌমিত্ৰ, আনটো ষ্টুডিঅ'ত আছে মোৰ সহযোগী গৌৰী। প্ৰথমতে চাওঁ হওক আজিৰ সংবাদ শিৰোনাম। মৰিগাঁও জিলা কৃষি বিভাগত চি আই ডিৰ অভিযান। পুঁজি কৰ্তনৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে ৰাজ্যৰ জিলা পৰিষদ প্ৰতিনিধি। জাগীৰোডত চালকৰ মৃতদেহ উদ্ধাৰ, হত্যাকাৰী আবু চুমা আৰক্ষীৰ জালত। আৰু ৰহা সমষ্টিত কংগ্ৰেছৰ খহনীয়া, প্ৰায় 6% বিজেপিত যোগদান। এতিয়া চাওঁ হওক বাতৰি বিস্তৃতভাৱে। অৱশেষত মৰিগাঁও জিলা কৃষি বিভাগত চলিল চি আই ডিৰ অভিযান। অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাই আৰম্ভ কৰিলে মৰিগাঁও জিলা কৃষি বিভাগত চলা কোটি কোটি টকাৰ কেলেংকাৰী তদন্ত। মৰিগাঁও জিলা কৃষি বিভাগত চি আই ডিৰ অভিযান। মৰিগাঁও জিলাৰ কৃষি বিভাগত সংঘটিত হৈছে কোটি কোটি টকাৰ কেলেংকাৰী। 2010-11 বিত্তীয় বৰ্ষৰ পৰা 2013-14 বৰ্ষলৈ কৃষি বিভাগত আৰ কে ভি ৱাই আৰু বি জি আৰ ই আই আঁচনিৰ ৰূপায়ণত কোটি কোটি টকাৰ লুণ্ঠনৰ বিৰুদ্ধে কৃষক মুক্তি সংগ্ৰাম সমিতি এ পি ডব্লিউয়ে দিছিল অভিযোগ। এই অভিযোগৰ ভিত্তিত চি আই ডিৰ তিনিজনীয়া অনুসন্ধানকাৰী দলে মৰিগাঁওত উপস্থিত হৈ কৃষি বিভাগৰ বিৰুদ্ধে আৰম্ভ কৰিছে তদন্ত। উল্লেখযোগ্য যে মৰিগাঁও জিলা কৃষি বিভাগত আঁচনি ৰূপায়ণৰ নামত বিষয়া কৰ্মচাৰীয়ে প্ৰকৃত হিতাধিকাৰীক বঞ্চিত কৰি লুণ্ঠনৰ বেহা পতাৰ অভিযোগ উঠিছে। কৃষি বিভাগৰ প্ৰতিটো আঁচনিতে লুণ্ঠনৰ বিৰুদ্ধে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে তীব্ৰ প্ৰতিবাদ অব্যাহত ৰখাৰ লগতে তদন্তৰ দাবী কৰি আহিছিল। এই অনুসন্ধানকাৰী দলৰ হাততো মৰিগাঁও জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এক স্মাৰক পত্ৰ প্ৰদান কৰিছে। কিবা ওলাইছে নে আজি মৰিগাঁও জিলা কৃষি বিভাগৰ কাৰ্যালয়ত উপস্থিত হৈ তদন্তকাৰী দলটোৱে বিভাগীয় নথি পৰীক্ষা কৰাৰ লগতে কৃষি বিভাগৰ বিষয়াক সোধপোছ কৰা বুলি জানিব পৰা গৈছে। যোৱা 22 তাৰিখৰ পৰা মৰিগাঁও জিলাত চি আই ডি বিভাগে দুৰ্নীতি তদন্ত কৰি আছে। আজি সেই দুৰ্নীতি তদন্তকাৰী সন্থাই আমাৰ মৰিগাঁও জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা বিভিন্ন তথ্য পাতি সম্বলিত কাগজ পত্ৰ লৈছে। আমি আশা কৰোঁ যাতে এই বৃহৎ প্ৰায় মৰিগাঁও জিলা কৃষি বিভাগত প্ৰায় 12 কোটি টকাৰ দুৰ্নীতি সংঘটিত হৈছে। এই দুৰ্নীতিৰ লগত জড়িত বিষয়া কৰ্মচাৰী যদি উচিত তদন্ত আওতালৈ আনিবলৈ সক্ষম নহয়, আমি ইয়াৰ পিছতে পৰৱৰ্তী পৰ্যায়ত আমি বৃহৎ আকাৰে প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। পৰৱৰ্তী বাতৰি। সদৌ টিয়া ছাত্ৰ সন্থাৰ প্ৰহ্লাদ মশ্ৰম গোটকে ধৰি বহুকেইটা জনজাতীয় সংগঠনে 23 জুনত আহ্বান দিয়া 12 ঘণ্টীয়া মধ্য অসম বন্ধ সৰ্বাত্মক ৰূপত পালন হয়। এই বন্ধক লৈ বিপৰীত মেৰুত অৱস্থান কৰিলে আন একাংশ টিৱা সংগঠনে। যোৱা 23 জুনত সৰ্বাত্মক ৰূপত প্ৰভাৱ পৰিল 12 ঘণ্টীয়া মধ্য অসম বন্ধৰ। সদৌ টিৱা ছাত্ৰ সন্থাৰ প্ৰহ্লাদ মশ্ৰম গোট, এ ডি এছ এফ, কাৰ্বি ছাত্ৰকে ধৰি বহুকেইটা জনগোষ্ঠীয় সংগঠনে আহ্বান দিছিল এই বন্ধৰ। জাগীৰোড, মৰিগাঁও আৰু কামৰূপ মহানগৰ জিলাৰ ডিমৰীয়া আৰু নগাঁও জিলাৰ অংশবিশেষত দেখা গ'ল বন্ধৰ সৰ্বাত্মক প্ৰভাৱ। সংগঠনকেইটাৰ দাবী, তিৱা স্বায়ত্ব পৰিষদৰ পৰা বাদ পৰি ৰোৱা জনজাতি গাঁওসমূহ অতি শীঘ্ৰে অন্তৰ্ভুক্ত কৰক। তদুপৰি এই গাঁওসমূহৰ লোকসকলক ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ পিছতহে অনুষ্ঠিত কৰক তিৱা পৰিষদৰ নিৰ্বাচন। একেদৰে তিৱা গাঁও পৰিষদৰ নিৰ্বাচনো অতি শীঘ্ৰে অনুষ্ঠিত কৰাৰ দাবী কৰে তিৱা সংগঠনকেইটাই। যোৱা 20 জুনত এই দাবীৰে এলানি আন্দোলন কাৰ্যসূচী ঘোষণা কৰা সংগঠনকেইটাই জাগীৰোডত এক সংবাদমেল অনুষ্ঠিত কৰে। সংবাদমেলত স্বায়ত্ত শাসন দাবী সংগ্ৰামী মঞ্চৰ সভাপতি দীপেন কোঁৱৰ, সদৌ তিৱা ছাত্ৰ সন্থাৰ সভাপতি চেনিৰাম মালাং প্ৰমুখ্যে বহুকেইটা সংগঠনৰ নেতৃবৰ্গই এনেদৰে কয়। তিৱা স্বায়ত্ব পৰিষদত
গাঁও অন্তর্ভুক্তির কারণে যিখিনি গাঁও বাদ পড়ে রয়েছে জনজাতি গাঁও, সেই গাঁওসমূহ অন্তর্ভুক্তির কারণে আমি দাবি জানাই আহি আছো। ইয়াত কিন্তু আমি সরকারের কোনো সদিচ্ছা আমি দেখব পোৱা নাই। এই কার্যসূচীর পিছতো আমাক যদি সরকারে কোনো সদিচ্ছা নেদেখায় ইয়াত কি জঙ্গি আন্দোলন গ্রহণ করবলে আমি বাধ্য হম। আনহাতে নটাকৈ তিওয়া সংগঠনে এই বন্ধর বিরোধিতা করলে। সদতীয় ছাত্র সন্থার ধর্মসিং বৰদলৈ গোটর লগতে আন আটটা সংগঠনে 21 জুনত মরিগাঁওত এক সংবাদ মেলত এই আন্দোলন কার্যসূচীর সমালোচনা করে। সংগঠন কেইটার মতে এয়া তিওয়া স্বায়ত্ত পরিষদর নির্বাচন পিছলৈ নিয়ার এক ষড়যন্ত্রহে। জাগৃতর সমীপর টোপাতলীত শুক্রবারে আবেলি এটা মৃতদেহ উদ্ধার হয়। জাগৃতর 37 নং রাষ্ট্রীয় ঘাইপথের কাষত হত্যাকারীজনের স্বীকারোক্তির ভিত্তিত এই মৃতদেহ আরক্ষী উদ্ধার করে। জাগৃতত উদ্ধার চালকর মৃতদেহ, হত্যাকারী আবু সুমা আরক্ষীর জালত। যা 11 জুনের দিনা এখন ডিআই গাড়ি ভাড়া লৈ আনি চালক তথা মালিকক হত্যা করা এটা হত্যাকারী আরক্ষীর জালত পড়েছে। বৃহস্পতিবার দিনা মই গাড়ি ভাড়াত লৈছিলো, ভাড়াত লৈ গেলে মির্জা পুরা দুটা লোক দি কিনে পঠাই দিল। পঠাই দিয়ার পিছত এনটা সেখানে ইয়াত মারি কিনে মোক ফোন করেছে, কহেন্দক মারি ফেলাইছো। তার নাম রাহুল আর বন্ধু। আর এই হত্যাকারীর স্বীকারোক্তির ভিত্তিত চালকজনের মৃতদেহ উদ্ধার করেছে আরক্ষী। কামরূপ মহানগর জেলার গৰৈমাৰী আরক্ষী চকীর অন্তর্গত গৰৈমাৰী বজারের এই যুবকজনে AS25AC7954 নম্বরের গাড়িখন হুজাইলৈ বুলি ভাড়ালৈ আনিছিল। গাড়িখনের চালক তথা মালিক রফিকুল ইসলাম ঘরলৈ ঘুরি নোযাত পরিয়ালের লোকে ছয়গাঁও আরক্ষী চকীত এখন এজাহার দাখিল করেছিল। এই এজাহারের ভিত্তিত বৃহস্পতিবারে ছয়গাঁও আরক্ষীয়ে আবু সুমা নামের এই যুবকজনক করায়ত্ত করে। যিজনে ভাড়া লৈ গৈছিলে তেখেত ঘর উভতি আহি পাইছে, আর গাড়ি আর যিজন চালক আছিল তেখেত আহি নপাত ঘর মানুষের অল্প সন্দেহ হওয়াত তেওঁলোকে আহি পেলাই থানার এজাহার দিছিল, আর সেই ভিত্তিত আসামিজনক মই করায়ত্ত করেছিলাম। আপনার গৰৈমাৰী বজারের পরা দিনের 3টা বজাত ওলাইছে বৃষ্টিপাড়ায়, ওলাই কিনে আমার হাতিপাড়া চারিআলিত আহি কিনে গাড়ি রখাইছে। তাতে মির্জাত আহি কিনে আমার সরু ভেটিক নুমাই দিছে যে তন্তে যা, রাতে হব, অল্প আমার দেরি হব, চাবেনি খাম, আমার আরও ব্যাপারী আছে, তো এরপর যা আমি অল্প লাহালে যাম। এনেকা আবু সুমা লই আহি কিনে মানুষক আমার রফিউল ইসলামক মারিল। পিছত আরক্ষীক দিয়া স্বীকারোক্তির ভিত্তিত শুকুরবারে ক্ষেত্রী আরক্ষীর সহযোগত ছয়গাঁও আরক্ষীয়ে গাড়িখনের চালকজনের মৃতদেহ উদ্ধার করে। এই হত্যাকাণ্ডত সহযোগ করা আন দুটা হত্যাকারী পলাতক অবস্থাত আছে। মানুষজন এজন সোনারপাড়া বলে কৈছে, প্রপার লোকেশনটা এটা দিব পৰা নাই, আর এজন গোয়ালপাড়া আগিয়া বলে কৈছে। ভিডিও জার্নেলিস্ট পীযুষ অধিকারীর সঙ্গে মৃদুল কুমার ডেকা, জেসিসি নিউজ। পরবর্তী বাতৰি। সরকারের প্রবঞ্চনার বিরুদ্ধে রাজপথত জঙ্গি আন্দোলন আর ন্যায়িক যুঁজত অবতীর্ণ হব রাজ্যের 23খন জেলা পরিষদর জনপ্রতিনিধিসকল। মরিগাঁওত অনুষ্ঠিত এক গুরুত্বপূর্ণ সভাত গ্রহণ করে এই সিদ্ধান্ত। এই আন্দোলন কেন্দ্র আর রাজ্যের উভয় সরকারের বিরুদ্ধে চলিব বলে প্রকাশ করে সুবিত জেলা পরিষদর প্রতিনিধিসকলে। চরম হতাশাত ভুগিছে রাজ্যের 23খনক অধিক জেলা পরিষদর নির্বাচিত প্রতিনিধিসকল। কেন্দ্রীয় সরকারে চতুর্দশ আর চতুর্থ বিত্তীয় আয়োগের অধীনত আবন্টিত পুঁজির ক্ষেত্র জেলা পরিষদের অংশ কর্তন করার বাবেই ক্ষোভিত হয়ে পড়েছে জেলা পরিষদের প্রতিনিধিসকল। 21 জুনত মরিগাঁও জেলা পরিষদের সভাকক্ষত রাজ্যের জেলা পরিষদের প্রতিনিধিসকলের গুরুত্বপূর্ণ সাধারণ সভাত সরকারের বঞ্চনার বিরুদ্ধে রাজপথত গণতান্ত্রিকভাবে আন্দোলন গড়ি তোলার প্রাপ্য অধিকার আদায়ের দাবিত আদালতের দ্বারস্থ হওয়ার সিদ্ধান্ত গ্রহণ করে। এই সভাতেই সদৌ জেলা পরিষদ প্রতিনিধি সন্থা গঠন করে। মরিগাঁও, নগাঁও, নলবাড়ী, কামরূপ গ্রাম্য, কামরূপ মেট্রো, যোরহাট আদি জেলা পরিষদে অংশ লয় এই সাধারণ সভাত। তিনস্তরীয় পঞ্চায়েত ব্যবস্থা, জেলা পরিষদ, আঞ্চলিক পঞ্চায়েত আর জিপি, তার একটা সমদৃপ্তিক আপনার নিয়ম বান্ধিছে 20, 30 আর 50। আর আমি দেখা পাইছো বর্তমান কেন্দ্রীয় সরকারে ফোর্থ ফাইন্যান্স কমিশনের রিকমেন্ডেশন অনুযায়ী এইটো ডাইরেক্টলি 20, 30 আর 50% কাটি ডাইরেক্টলি 100% জিপিক দেওয়ার কারণে সিদ্ধান্ত লওয়ার কারণে সিদ্ধান্ত লই কৈছে। এটা আমি রাজ্য সরকারক আবেদন করিম যে রাজ্য সরকারে হস্তক্ষেপ করা প্রয়োজন, আর কেন্দ্রীয় সরকারে এই আসনিখন যেটো আপনার অনুমতিক পঞ্চায়েত অ্যাক্ট অনুসারে যেটো মানে ব্যবস্থা কৈছে এই ব্যবস্থাটো বহাল রাখব লাগে, আর পঞ্চায়েতীরাজ ব্যবস্থাক আরো শক্তিশালী করব লাগে। কেবল পুঁজি কর্তনেই নহয়, পঞ্চায়েতীরাজ অধীনত জেলা পরিষদ সমূহের প্রাপ্য 29টা বিভাগ হস্তান্তর নকরি ক্ষমতা প্রদানের ক্ষেত্রতো চরম প্রতারণা করা রাজ্য সরকারের বিরুদ্ধে ক্ষোভ উজাড়ে শাসকীয় দলের মরিগাঁও জেলা পরিষদের সদস্যসকলে।
সমগ্র বিশ্ব তথা দেশত যোৱা একৈশ জুনত পালন করা হল আন্তঃৰাষ্ট্ৰীয় যোগ দিবস। জাগৃত অঞ্চলতো পালন করা দেখা গেল এই যোগ দিবসের কার্যসূচী। যুগেৰে বিশ্বৰ ইতিহাসত এক নতুন যুগৰ সূচনা করিলে ভাৰতে। 5000 বছৰীয়া ঐতিহ্যবাহী যুগক 21 জুনত কার্যত আন্তঃৰাষ্ট্ৰীয় মঞ্চত প্ৰতিষ্ঠা কৰি দেশে বিৰল নজিৰ দেখুৱালে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ একক প্ৰচেষ্টাত ৰাষ্ট্ৰসংঘৰ স্বীকৃতিস্বৰূপে 21 জুনত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত 132খন ৰাষ্ট্ৰৰ প্ৰায় 50 দেশত লোকে অংশগ্ৰহণ কৰে এই যোগ দিৱসত। উক্ত দিনা জাগীৰোডতো পতঞ্জলি যোগ সমিতি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ উদ্যোগত জাগীৰোড বাৰোৱাৰী পূজা মণ্ডপত পালন কৰা হয় যোগ দিৱস। পুৱা 6 বজাৰ পৰা 9 বজালৈ পালন কৰা হয় এই দিৱস। যোগৰ কাৰ্যসূচীত অংশ ল'লে নগৰখনৰ একাংশ লোকে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস এনেইতো সকলোৱে যোগ কৰেই আজিকালি, তথাপিও আজি যোগ দিৱস উপলক্ষে গোটেই বিশ্বতেই আজি যোগ শিকোৱা হৈছে আৰু কৰিছে সকলোৱে। একেদৰে জাগীফুকট গাঁও সমূহীয়া ভৱন আৰু মায়ঙতো পালন কৰা হয় এই যোগ দিৱসৰ কাৰ্যসূচী। যোগত অংশ ল'লে অঞ্চলকেইটাৰ বহু সংখ্যক লোকে। 21 জুন তাৰিখটো আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে আজিৰ পৰা পালন কৰিব দিছে, আজি পালন কৰিব দিছে। সেই উদ্দেশ্যে শংকৰদেৱ বিদ্যা নিকেতন ভকতগাঁৱৰ জৰিয়তে আজি আমি সমূহীয়া ভৱন ভকতগাঁৱত এই যোগৰ দিনটো আমি পালন কৰিছোঁ। ভাৰতবৰ্ষৰ চুককোণৰ লগতে দেশে বিদেশে পালন হ'ল আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। দেশৰ প্ৰধানমন্ত্ৰীকে ধৰি বহু খ্যাতিমান লোকে অংশ ল'লে এই যোগ দিৱসত। ৰহা বিধানসভা সমষ্টিত কংগ্ৰেছ দল এৰিলে পঞ্চায়তৰ সভানেত্ৰী আৰু 7জন পঞ্চায়ত সদস্যই। বিধায়ক পীযুষ হাজৰিকাৰ ভোটত সহনীয় সৃষ্টি কৰি 6 লোকে যোগ দিলে বিজেপিত। বিজেপি দলত প্ৰাৰ্থিত্ব কেন্দ্ৰিক তৎপৰতা আৰম্ভ হোৱাৰ সময়তেই ৰহা সমষ্টিত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে কংগ্ৰেছ দল। 20 জুনত ৰহাৰ আমচৈ পঞ্চায়তৰ সভানেত্ৰী সুমিত্ৰা দাসে 7জন পঞ্চায়ত সদস্যসহ কংগ্ৰেছ এৰি যোগ দিলে বিজেপিত। সাংসদ ৰাজেন গোহাঁই, বিজেপি জনজাতি মৰ্চাৰ অধ্যক্ষ জয়ৰাম ইংলিৰ উপস্থিতিত সুমিত্ৰা দাসৰ সৈতে 150 কংগ্ৰেছ নেতাকৰ্মী আৰু অন্যান্য দলৰ প্ৰায় 600 লোকে বিজেপিত যোগদান কৰি কংগ্ৰেছৰ প্ৰতি সৃষ্টি কৰিছে প্ৰত্যাহ্বান। ৰহা সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থিত্বৰ সবল দাবীদাৰ অনুপানন্দ বৰুৱাৰ তৎপৰতাতে ৰহাত কংগ্ৰেছৰ দুৰ্গত আৰম্ভ হৈছে খহনীয়া। ৰহা ব্লক বিজেপিৰ সভাপতি চন্দ্ৰদাসৰ সভাপতিত্বত অনুষ্ঠিত সভাত উপস্থিত থাকে সাংসদ ৰাজেন গোহাঁই। উল্লেখ্য যে প্ৰাক্তন মন্ত্ৰী ডাক্তৰ আনন্দৰাম বৰুৱাৰ পুত্ৰ অনুপানন্দ বৰুৱাই বিজেপিত যোগদান কৰি ৰহাত প্ৰাৰ্থিত্ব কেন্দ্ৰিক তৎপৰতা আৰম্ভ কৰি কংগ্ৰেছৰ প্ৰতি প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে। অৱশ্যে কংগ্ৰেছ দলে বিজেপিৰ এই তৎপৰতা কেনেদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। এটা বৃহৎ আকাৰৰ দুষ্প্ৰাপ্য অজগৰ সাপ, 50 কেজিতকৈও অধিক ওজনৰ এই অজগৰডাল উদ্ধাৰ হ'ল অৰ্ধমৃত অৱস্থাত। সীতাজখলাত মঙ্গলবাৰে উদ্ধাৰ হোৱা এই অজগৰডালে কোনো ব্যক্তিৰ ঘৰৰ ছাগলী এটা ভক্ষণ কৰাৰ ফলতে কোনো ব্যক্তিয়ে আঘাতপ্ৰাপ্ত কৰিছে বুলি সন্দেহ প্ৰকাশ কৰিছে একাংশ প্ৰত্যক্ষদৰ্শীয়ে। জাগীৰোডৰ সমীপৰ সীতাজখলাত মঙ্গলবাৰে আবেলি এটা বৃহৎ আকাৰৰ অজগৰ অৰ্ধমৃত অৱস্থাত উদ্ধাৰ কৰে স্থানীয় লোকে। উদ্ধাৰ হোৱা এই অজগৰডাল চাবলৈ স্থানীয় লোকৰ মাজত হেতা ওপৰা লাগে। কাৰণ প্ৰায় 50 কেজিতকৈ অধিক ওজনৰ এই অজগৰডাল কোনো লোকে ছাগলী ভক্ষণ কৰাৰ বাবে মাৰি পেলোৱা বুলি অভিযোগ কৰিছে প্ৰত্যক্ষদৰ্শীসকলে। সীতাজখলা গাঁওখনৰ গাত লাগি থকা সোণাইকুছি বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই গৈ ছাগলী ভক্ষণ কৰা বুলি অনুমান কৰিছে স্থানীয় লোকে। আনহাতে বনাঞ্চলখনৰ গাতে লাগি থকা বন বিভাগৰ লোকে কি কাৰণত গম নাপালে বুলি স্থানীয় লোকে অভিযোগ উত্থাপন কৰিছে। কাৰণ এনে বৃহৎ দুষ্প্ৰাপ্য অজগৰ জীৱিত অৱস্থাত দেখা পোৱা হ'লে বহু ভাল পালোহেঁতেন বুলি মন্তব্য কৰে স্থানীয় লোকে। এইটো দুষ্প্ৰাপ্য আমাৰ কাৰণে, আমি আচলতে টিভিতে দেখা পাওঁ, ডিস্কভাৰী চেনেলতে দেখা পাওঁ, কিন্তু আজি আমি আমাৰ এইখিনি অঞ্চলত দেখাৰ কাৰণে আমি ভালো লাগিছে, কিন্তু অতি দুখত আমি ক'বলগীয়া হৈছে, কিয়নো মৰা অৱস্থাত পালোঁ। জীৱিত অৱস্থাত থকা হ'লে চাগে আমি অতি আনন্দিত হ'লোঁ হয়, কিন্তু আমি অতি লজ্জিত আৰু দুখিত। বনকৰ্মী ইমান ওচৰত থকা স্বত্বেও এইখিনিক হেৰি কৰিব নোৱাৰিলে, বচোৱাৰ প্ৰচেষ্টা কৰি নকৰিলে, আমি আমনিকাটবাসী ৰাইজ অলপ দুখিত ইয়াৰ কাৰণে। ল'ৰা এজনে গৈছিলে, তি ল'ৰাটো ক'লে যে ইমান এনেকুৱা বস্তু এটা পৰি তাত মৰি আছে, যে বস্তুটো লৰচৰ হৈ আছে, তাক ট্ৰিটমেণ্ট কৰিব লাগে বুলি কৈ মানে আমাক খবৰ দিছে আৰু পাব্লিকক। আমি আহিলোঁ গাঁৱৰ মানুহখিনি ওলাই কেনে, তেওঁ ক'লে আমি এতিয়া চাই কেনে কেম্পলৈ আমি ফৰেষ্টাৰকেইটাক চমজাই দিছোঁ।
পিছত এই লোকসকলে অজগরটো এনেদরে দাঙি বন বিভাগৰ লোকক সমজাই দিয়ে। পরবর্তী বাতৰি, মৰিগাঁও জিলা সাহিত্য সভাৰ উদ্যোগত মৰিগাঁও জিলাৰ খোলাগাঁৱৰ শিক্ষা প্ৰদীপ মাধ্যমিক বিদ্যালয়ত শনিবাৰে দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় ৰাভা দিৱস। এই দিৱসৰ লগত সংগতি ৰাখি আবেলি এখনি আলোচনা চক্ৰ অনুষ্ঠিত কৰা হয়। বিষ্ণুৰাভা দিৱসৰ লগত সংগতি ৰাখি ঔজাৰীত শব্দগল্প নামৰ সাংস্কৃতিক অনুষ্ঠানটিৰ উদ্যোগত একেদিনাই অনুষ্ঠিত কৰা হয় এক মনোজ্ঞ কবি সন্মিলন। মৰিগাঁও জিলাৰ ঔজাৰীৰ চাৰণবিলৰ পাৰত যোৱা 21 জুনত এক মনোজ্ঞ কবি সন্মিলন অনুষ্ঠিত হয়। এই অনুষ্ঠানটি আয়োজন কৰা হৈছিল শব্দকল্প নামৰ সাহিত্য সংস্কৃতিমূলক অনুষ্ঠানটিৰ সহযোগত। সহযোগিতা আগবঢ়াইছিল হৃদয় কবি মঞ্চই। বিষ্ণুৰাভা দিৱসৰ সৈতে সংগতি ৰাখি আয়োজন কৰা এই অনুষ্ঠানত গীত মাতৰ লগতে কবিতাৰ আলাপ শীৰ্ষক এক অনুষ্ঠানো অনুষ্ঠিত হয়। ঔজাৰী ৰংগমঞ্চত উদযাপন হোৱা এই অনুষ্ঠানত জিলাখনৰ লগতে ৰাজ্যখনৰ বহুকেইগৰাকী বিশিষ্ট কবিয়ে অংশ লৈ অনুষ্ঠানৰ সৌষ্ঠৱ বৃদ্ধি কৰে। মৰিগাঁও জিলাৰ অগ্ৰণী সাহিত্য সংস্কৃতিমূলক অনুষ্ঠান শব্দগল্প আৰু নগাঁও জিলাৰ হৃদয় কবি মঞ্চই আমি বিষ্ণুৰাভা দিৱসৰ লগত সংগতি ৰাখি বিষ্ণুৰাভাৰ আদৰ্শ, বিষ্ণুৰাভাৰ সংস্কৃতি, বিষ্ণুৰাভাৰ জীৱন, লগতে সাহিত্যৰ প্ৰধান কলা হিচাপে কবিতা আৰু কবিসকলৰ সামাজিক দায়বদ্ধতাৰ বাবে আমি এক যাত্ৰা আৰম্ভ কৰিব খুজিছোঁ। সেই যাত্ৰাই হৈছে কবিতাৰে আলাপ এই অনুষ্ঠান, তাৰে শুভাৰম্ভণি। মৰিগাঁও জিলা সাহিত্য সভাৰ উদ্যোগতো উদযাপন কৰা হয় বিষ্ণুৰাভা দিৱস। মৰিগাঁও জিলাৰ খোলাগাঁৱৰ শিক্ষা প্ৰদীপ মাধ্যমিক বিদ্যালয়ৰ দিনজোৰা কাৰ্যসূচীৰে এই দিৱস পালন কৰা হয়। দিৱসৰ লগত সংগতি ৰাখি আবেলি অনুষ্ঠিত কৰা হয় এখন আলোচনা চক্ৰ। সম্প্ৰীতিৰ অগ্ৰদূত বিষ্ণুৰাভা শীৰ্ষক আলোচনা চক্ৰখন সঞ্চালনা কৰে মৰিগাঁও জিলা সাহিত্য সভাৰ সভাপতি হৰেন্দ্ৰ বৰাই। আলোচনা চক্ৰখন উদ্বোধন কৰে সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক তথা মৰিগাঁও জিলা সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সভাপতি নৰেন্দ্ৰ নাথ কেওটে। আলোচক হিচাপে উপস্থিত থাকে মৰিগাঁও জিলা সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক তথা মৰিগাঁও মহাবিদ্যালয়ৰ প্ৰবক্তা প্ৰদীপ কুমাৰ শইকীয়া, বুবুমণি গোস্বামী আৰু শিক্ষা প্ৰদীপ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক কৈলাশ বৰদলৈ। আৰু এই দিৱসৰ উদ্দেশ্য ব্যাখ্যা কৰে মৰিগাঁও জিলা সাহিত্য সভাৰ সম্পাদক অজিত শৰ্মাই। উল্লেখযোগ্য যে সুধাকণ্ঠ শাখা সাহিত্য সভাৰ সহযোগত অনুষ্ঠিত এই দিৱসৰ পুৱা পতাকা উত্তোলন আৰু শ্বহীদ তৰ্পণ কাৰ্যসূচী অনুষ্ঠিত হয়। দুপৰীয়া বিষ্ণুৰাভা সংগীতৰ এক মনোৰম অনুষ্ঠান অনুষ্ঠিত হয়। মৰিগাঁও জিলা সাহিত্য সভাৰ উদ্যোগত আমি ক্ষুধাকন্ত কা সাহিত্য সভাৰ সহযোগত কেন্দ্ৰীয়ভাৱে বিষ্ণুৰাভা দিৱসটি এইবাৰ এই শিক্ষা প্ৰদীপ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত কৰিছোঁ। আকৌ ৰাভা সংগীত, নৃত্য আদি পৰিৱেশন কৰি আজিৰ কেন্দ্ৰীয় বিষ্ণুৰাভা দিৱসটি আমি এনেধৰণে উদযাপন কৰি সমাপন কৰিবলৈ বিচাৰিছোঁ। ইফালে অসম লেখিকা সমাৰোহ সমিতিৰ জাগিৰোদ শাখায়ো 20 জুনৰ দিনা ৰাভা দিৱসৰ লগতে কবি নিৰ্মল প্ৰভা বৰদলৈৰ জন্মদিৱসটি প্ৰেৰণা দিৱস হিচাপে উদযাপন কৰে। এই উপলক্ষে আয়োজিত এখন বৈঠকত শাখা সমিতিৰ সদস্য সদস্যাসকলে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা আৰু সাহিত্যিক নিৰ্মল প্ৰভা বৰদলৈৰ পবিত্ৰ স্মৃতিত গীত মাতৰ লগতে বক্তৃতা আদিও প্ৰদান কৰে। জাগিৰোদত গৰ্ভৱতী মহিলাক ধৰ্ষণ, আৰক্ষীৰ জালত ধৰ্ষণকাৰী। মৰিগাঁও জিলাৰ জাগিৰোদ থানাৰ অন্তৰ্গত টেঘেৰিয়াত সংঘটিত হৈছে এই জঘন্য ঘটনা। এগৰাকী 8 মহীয়া গৰ্ভৱতী মহিলাক ধৰ্ষণ কৰাৰ অভিযোগত বৃহস্পতিবাৰে জাগিৰোদ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত ধৰ্ষণকাৰীক। অভিযুক্ত এই যুৱকজন হৈছে টেঘেৰিয়াৰ সঞ্জীৱ বাগঠাই। এই সন্দৰ্ভত আৰক্ষীয়ে ভাৰতীয় দণ্ডবিধি আইনৰ 376/511/325/506 ধাৰাত 243/15 নম্বৰৰ গোচৰ ৰুজু কৰি অভিযুক্তক জেল হাজতলৈ প্ৰেৰণ কৰিছে। মহিলাগৰাকীৰ লগত চিনাকি সূত্ৰে এই কাণ্ড সংঘটিত কৰাৰ অভিযোগ উঠিছে। এই কাণ্ড সংঘটিত হোৱাৰ পাছত মহিলাগৰাকীক চিকিৎসাৰ বাবে মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। তেওঁক মানে গৰু বান্ধিবলৈ যাওঁতে আবেলি সময়ত সেই গাঁৱৰে সঞ্জীৱ বাংঠাই বুলি ল'ৰা এজনে বলাৎকাৰ কৰাৰ কাৰণে চেষ্টা কৰে। ওচৰৰ মহিলা সমিতিক খবৰ দিয়াত তেওঁলোকে আহে, মোৰ ওচৰলৈ আহে। মই অকণো পলম নকৰি মোৰ ষ্টাফসহ ঘটনাস্থলীলৈ যাওঁ
আৰু সঞ্জীৱ বাংঠাইক ঘৰতে পাই কৰায়ত্ব কৰি থানাত লৈ আনো। আমি এটা কেচ এই সম্পৰ্কত ৰুজু কৰিছোঁ আৰু তেওঁ উচিত শাস্তি পাব বুলি আমি আশা কৰিছোঁ। দেশৰ উচ্চতম ন্যায়ালয়ে এক নিৰ্দেশ মৰ্মে ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্যসমূহৰ পৰিৱেশ প্ৰদূষণ আৰু বন্যপ্ৰাণী সুৰক্ষাৰ বাবে 10 কিলোমিটাৰ ব্যাসাৰ্ধ সামৰি ইক' চেঞ্চিটিভ জোন ঘোষণা কৰিছিল। তদ্ৰূপ পবিতৰ অভয়াৰণ্যৰ ক্ষেত্ৰতো ইক' চেঞ্চিটিভ জোন নিৰ্ধাৰণৰ ক্ষেত্ৰত সজাগতা সৃষ্টিৰ বাবে বুধবাৰে এখনি সভা অনুষ্ঠিত হয় পবিতৰাৰ সভাকক্ষত। সভাত মায়ং অঞ্চলৰ সকলো দল সংগঠনৰ উপস্থিতিত পবিতৰাৰ ইক' চেঞ্চিটিভ জোন ঘোষণা কৰাৰ ক্ষেত্ৰত ৰাইজৰ পৰামৰ্শ গ্ৰহণ কৰে বন বিভাগে। যিহেতু একাংশ স্বাৰ্থন্বেষী ব্যৱসায়িক গোষ্ঠীয়ে এই পৰিসৰ কমাবৰ বাবে বা ইক' চেঞ্চিটিভ জোনৰ প্ৰয়োজন নাই বুলি অপপ্ৰচাৰ কৰিছে, এনেহলে এই ব্যৱসায়িক গোষ্ঠীবোৰে পবিতৰাৰ কাষতে কল কাৰখানা উদ্যোগ স্থাপন কৰিব পাৰিব। যদি এয়াই হয়, ই পবিতৰাৰ প্ৰতি মাতি আনিব এক অশনি সংকেত। গতিকে ইক' চেঞ্চিটিভ জোনৰ বিভিন্ন চৰ্তসমূহ ৰাইজক অৱগত কৰিবৰ বাবে প্ৰয়োজন এনে সভাৰ। এনে সজাগতা সভাৰ জৰিয়তেহে অক্ষুণ্ণ ৰাখিব পৰা যাব পবিতৰাৰ গৌৰৱ। শাৰীৰিক আৰু মানসিকভাৱে বাধাগ্ৰস্ত লোকসকলক সহায় কৰাৰ উদ্দেশ্যে গঠন হোৱা কৰুণাধাৰাৰ এখন সহায়ক সমিতি গঠনৰ উদ্দেশ্যে জাগীৰোডত এখন সভা অনুষ্ঠিত হয়। জাগীৰোড থানাৰ সভাকক্ষত অনুষ্ঠিত এই সভাত কৰুণাধাৰাৰ সঞ্চালক তথা অসম আৰক্ষীৰ প্ৰাক্তন সঞ্চালক প্ৰধান নিশিনাথ চাংকাকুটি উপস্থিত থাকি কৰুণাধাৰাৰ ওপৰত বিতং ব্যাখ্যা আগবঢ়ায়। জাগীৰোড থানাৰ এলেকাটোকে কৰুণাধাৰাৰ সহায়ক সমিতিখনৰো পৰিসৰ হিচাপে ধৰি সমিতিখন গঠনৰ পৰামৰ্শ আগবঢ়ায়। অসমত যিসকল শাৰীৰিক আৰু মানসিকভাৱে বাধাগ্ৰস্ত লোক আছে সেইসকলক সহায় কৰাৰ বাবে কৰুণাধাৰা গঠন কৰা হৈছে বুলি কয়। ৰাজ্যখনত থকা প্ৰায় 9 লাখ বাধাগ্ৰস্ত লোকৰ ভিতৰত 1 লাখ লোকক যদি এই আঁচনিৰ দ্বাৰা সহায় কৰিব পাৰি তেনেহ'লে মহৎ উপকাৰ হ'ব। কৰুণাধাৰাৰ এই সমিতি গঠন সম্পৰ্কীয় সভাত মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষক আইনুল হক, জাগীৰোড থানাৰ ভাৰপ্ৰাপ্ত বিষয়া জিয়াউৰ ৰহমানকে ধৰি বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। যে অসমত যিমানবোৰ শাৰীৰিক মানসিক বাধাগ্ৰস্ত লোক আছে, যিবিলাক তেওঁলোকৰ মাজত যিবিলাক গৰীব, তেওঁলোকক আমি আৰ্থিক সাহাৰ্য দিয়া যাতে তেওঁলোকে ভৰণ পোষণ অল্প হিচাপত কষ্ট নাপায়। 2 নম্বৰ হ'ল যে অসমত বহুবিলাক মানুহে দুৰাৰোগ্য ৰোগত ভুগি আছে, কিন্তু সকলোৰে আৰ্থিক অৱস্থা ভাল নহয় যে সেই দুৰাৰোগ্য ৰোগৰ ট্ৰিটমেণ্টৰ কাৰণে যিটো পইচাৰ দৰকাৰ সেইখিনি তেওঁলোকৰ নাই। নথকাৰ কাৰণে তেওঁলোকে ট্ৰিটমেণ্ট, স্পেচিয়েলাইজ ট্ৰিটমেণ্ট কৰিব নোৱাৰি, তিল তিলকৈ মৃত্যুৰ মুখত পৰে। গতিকে তেওঁলোককো আমি আৰ্থিকভাৱে সাহায্য কৰোঁ যাতে তেওঁলোকে ভাল ট্ৰিটমেণ্ট লৈ সোনকালে আৰোগ্য লাভ কৰিব পাৰে। অলপমান মিতব্যয়িতা অৱলম্বন কৰি আমাক অলপ দান দক্ষিণা দিয়ক যাতে আমি এই যিসকল লোকক আমি সহায় কৰিবলৈ বিচাৰিছোঁ তেওঁলোকৰ মুখত অলপ হ'লেও হাঁহি বিৰাঙাব পাৰোঁ। স্বচ্ছ ভাৰত অভিযান আৰু নিৰ্মল অসম আঁচনিয়ে পৰিষ্কাৰ কৰিব নোৱাৰা কদৰ্যময় জাগীৰোডক নিকা কৰাৰ বাবে এইবাৰ আগবাঢ়ি আহিছে মায়ং ৰাজচক্ৰৰ প্ৰশাসন। কাগজ নগৰী হিচাপে খ্যাত জাগীৰোড চহৰখনক পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখাৰ স্বাৰ্থত বুধবাৰে মায়ং ৰাজচক্ৰৰ চক্ৰবিষয়াৰ আহ্বানত এখন সভা অনুষ্ঠিত হয়। জাগীৰোড মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত এই সভাত জাগীৰোডৰ বিভিন্ন দল সংগঠনৰ সভাপতি সম্পাদককে ধৰি গাঁও পঞ্চায়তৰ সভাপতি সম্পাদক, উন্নয়ন খণ্ডৰ বিষয়ববীয়া, জিলা পৰিষদৰ বিষয়ববীয়া উপস্থিত থাকে। তদুপৰি নগাঁও কাগজ কলৰ মুখ্য কাৰ্যবাহী বিষয়া উপস্থিত থাকি জাগীৰোডখন পৰিষ্কাৰ কৰি ৰখাৰ ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়োৱাৰ আশ্বাস দিয়ে। সভাই চহৰখন পৰিষ্কাৰ কৰাৰ ক্ষেত্ৰত কেইবাটাও প্ৰস্তাৱ গ্ৰহণ কৰে। জাগীৰোডত এতিয়া তেনেই সুলভ বিলাতী সুৰা। গ্ৰাহকক সন্তুষ্ট কৰিবলৈ একাংশ অসাধু ব্যৱসায়ীয়ে নিশা দুপৰলৈকে বিক্ৰী কৰি আহিছে চুলাই আৰু বিলাতী সুৰা। পৰিণতিত দিনে দিনে বিনষ্ট হৈছে জাগীৰোডৰ পৰিৱেশ।
সুরার এই অবৈধ বেহা বন্ধ করার বাবে জাগিরুত আঞ্চলিক ছাত্র সন্থায় সময়ে সময়ে মরিগাঁও জেলা প্রশাসন তথা আবকারী বিভাগক অবগত করেছে যদিও কোনো সুফল ধরা নাই। চকুমুদা কুলির ভাও ধরা আবকারী বিভাগলৈ রৈ না থাকি এইবার জাগিরুত আঞ্চলিক ছাত্র সন্থায় নিজেই চলালে অবৈধ সুরা ব্যবসায়ের উচ্ছেদ অভিযান। যা 19 জুনের নিশা জাগিরুত আঞ্চলিক ছাত্র সন্থায় জাগিরুত শহরখনের বিভিন্ন ঠাই চলালে এনে অবৈধ সুরার উচ্ছেদ অভিযান। আজি দিনলৈকে এই সকল এক্সাইজৰ যি সকল বৰমুৰিয়া তেওঁলোকে কিন্তু আজি দিনলৈকে এই সকল অসাধু চক্রক উচ্ছেদ কৰিবৰ কাৰণে কোনো ধৰণৰ বিহিত ব্যৱস্থা লোৱা দেখা নগল, যাৰ পৰিণতিত আজি যি সকল অসাধু চক্র অবৈধভাৱে মদ বিক্ৰী কৰি আছে, তামোল পাণৰ দোকানৰ লগতে নামঘৰৰ ওচৰতে অবৈধভাৱে মদ বিক্ৰী কৰি থকা দেখা গৈছে। সেই পৰিপ্ৰেক্ষিতত আজি আমি জাগিৰুত আঞ্চলিক ছাত্র সন্থাই নিজাববীয়াকৈ আমি যিসকল অসাধু চক্র অবৈধভাৱে মদ বিক্ৰী কৰি আছে তেওঁলোকক উচ্ছেদ কৰিবৰ কাৰণে আমি আজি উলিয়াই আহিছোঁ। আজির সংবাদ পরিক্রমা ইমানতে সামৰিছোঁ। জাগিৰুত মৰিগাঁও আৰু ইয়াৰ কাষৰীয়া বিভিন্ন অঞ্চলৰ বা বাতৰিৰ বাবে আপোনালোকে চাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান জি এছ এছ চি সংবাদ পৰিক্ৰমা প্ৰতি বুধবাৰে সন্ধিয়া আৰু বৃহস্পতিবাৰে পুৱা আপোনালোকৰ প্ৰিয় চেনেল জি এছ এছ চিত। আপোনালোকে বাতৰিৰ বাবে লগ ইন কৰিব পাৰে www.jssc.news.com। নমস্কাৰ।